matagong payalanga Ongo kaman patatagana Ongo matagong payalanga Oy nogatang gondelanga Ayang bikin masandung ko na Amin mo yung diyong katinata bitar-bitar la Natin lupa Agong luyong mo lutang-lutang la Bila dunay asita dunay Bitang bila pita mabonga Oy nagadandang gila Ayang bikin mahandong ko na শৰতেও বিদায় মাগিছে এতিয়া হেমন্ত শীতৰ আগমনৰ বতৰাদি পৰিৱৰ্তন প্ৰকৃতিৰ ৰীতি সেই পৰিৱৰ্তন সকলো দিশতে বিৰাজমান পৃথিৱীৰ সকলো জীৱ-জন্তু গছ-গছনি আপুনি মই আমি সকলোৰে জীৱন এয়াই শাশ্বত সত্য কবিৰ ভাষাত শেৱালি এই শৰত শৰতে শেৱালি শেৱালিয়ে নিশা ফুলি আমোলমোল সুগন্ধি বিলাই পুৱাই সৰি সেউজীয়া দুবৰিত পৰি বগা দলিচা পাৰি বিদায় লোৱাৰ দৰে এতিয়া শৰতেও বিদায় মাগিছে গ্ৰীষ্ম বৰ্ষা উৎসৱ পাৰ্বণৰ সুখ দুখৰ সমাহাৰেৰে হেমন্ত শীতৰ আগমনৰ বতৰাদি আহাৰ শাওণ মহীয়া প্ৰখৰ ৰ'দ বৰষুণ নেওচি বোকা মাটিত কপালৰ পথাৰ ধানি পেলাই কৰা খেতিয়কৰ কষ্টৰ ফচল সেউজীয়া ধাননি পথাৰবোৰ এতিয়া সোণালী হৈছে চহা খেতিয়কৰ মন তুষ্ট হৈছে লখিমীক আদৰাৰ আনন্দ এতিয়া চৌপাশে এই দৃশ্য অসম অৰুণাচল সীমান্তৰ ধেমাজিৰ জোনাইৰ চিয়াং লালি বুঢ়ীহুটি নদীৰ পাৰৰ গালিঘাট বেৰা চাপৰি মমৰা আদি বিভিন্ন অঞ্চলৰ এতিয়া দাৱনীৰ কোমল হাতৰ কাচিৰ বৰষত প্ৰাণ পাই উঠিছে সোণগুটিৰ লগতে ঐনিতমৰ কলি আবেলিৰ বেলিটি চিয়াঙৰ বুকুত পশ্চিমলৈ লহিয়াইছে নদীখনৰ সিপাৰৰ পৰা ৰিণিকি ৰিণিকি বাজি আহিছে ঘৰমুৱা গোৱালৰ সুললিত বাহিৰ সুৰ আকৌ আন কোনোবা গাঁৱে অতীতৰ পৰম্পৰা ৰক্ষা কৰি চলাই গৈছে সমূহীয়া ধান কটাৰ ঋকব প্ৰথা অৰ্থাৎ হাৰিয়া ঠিক তেনেকৈয়ে মিচিং জনগোষ্ঠীৰ কোনোবা গাঁৱে সমূহীয়াভাৱে ধান দাই পুঁজি গোটাইছে আগন্তুক বৰ্ষত পৰাগ উৎসৱ উদযাপন কৰিবলৈ আজি শৰতৰ গধূলি মই এজোপা শেৱালিৰ কাষত আছোঁ শেৱালিৰ মহিমা আমাৰ জীৱনৰ লগত নিবিড়ভাৱে সম্পৰ্কিত শেৱালি ৰাতি ফুলে ৰাতিপুৱা হ'লে সৰে শৰৎ অহাৰ লগে লগে শেৱালি ফুলে আমোল মোলায় শেৱালি ফুলক লৈ গীতিকাৰে গীত ৰচনা কৰে শিল্পীয়ে গান পৰিৱেশন কৰে আৰু এই শেৱালি ফুলক সংস্কৃতৰ দিনৰে পৰা আমি পাই আহিছোঁ হেফা লিখা ফুল নামেৰে প্ৰবাদ আছে শেৱালি ফুলৰ প্ৰেমত পৰি কুমজেলে কোৱাই আবেলিৰে পৰাই যাত্ৰা কৰে শেৱালিৰ গুৰিৰ পৰা যেতিয়া গধূলি হৈ অহাৰ লগে লগে শেৱালি ওপৰত ফুলে শেৱালিৰ গন্ধ আমোল মোলাই উঠে তেতিয়া কুমজেলে কোৱাই গুৰিৰ পৰা যাত্ৰা কৰে সেই শেৱালি ফুল পাহিক আঁকোৱালি ল'বলৈ কিন্তু কুমজেলেকৰ গতিটো ইমানেই লেহেম যে যি সময়ত শেৱালি ফুলৰ কাষ পাবহি তেতিয়া ৰাতিপুৱাই যায় শেৱালি ফুল সৰি যায় কুমজেলেকুৱাৰ চকু যায় শেৱালিৰ গুৰিলৈ মৰমৰ মনৰ ফুল পাহি তলত সৰি পৰা কুমজেলেকুৱাই পুনৰ অভিযান আৰম্ভ কৰে গুৰিলৈ তেনেকৈ গুৰি যাওঁতে দিনটো লাগি যায় গধূলি আহি পায় আকৌ ওপৰত শেৱালি ফুলিবলৈ লয় আমি কওঁ আমাৰ জীৱনটো হিউমেন লাইফ ইজ এ মমেণ্টাৰী আমাৰ জীৱনটো খন্তেকীয়া শেৱালি ফুল যেনেকৈ ৰাতি ফুলি ৰাতিতেই সৰি যায় ঠিক তেনেকৈ আমাৰ বেছিভাগ মানুহৰ জীৱন ব্যক্তিত্ব সম্পূৰ্ণই হওক বা তেনেকৈ অন্যান্য গুণী জ্ঞানীয়েই হওক বহুতক বহুতে চিনি নাপায় তেনেকুৱা বহু মানুহ আমাৰ সমাজত আমাৰ অলক্ষিতে আহি আমাৰ অলক্ষিতে গুচি যায় শেৱালি ফুলে মোৰ জীৱনটোক বিশেষভাৱে শৰতৰ সময়ত
ৰহস্য ঘন কৰি তোলে। কাৰণ শেৱালি ফুলৰ নিচিনাই আমাৰ মানৱ জীৱন। আজি মই জীৱনৰ আবেলি সময়ত জোনাইলৈ ঘূৰি আহিছোঁ। জোনাইত শেৱালি ফুলে চাৰিওফালৰ পৰাই হৰত আহিলেই মোক আমন্ত্ৰণ জনায় আৰু সেই শেৱালি ফুলে মোক ভাৱ গধুৰ কৰি তোলে। কাৰণ শেৱালিৰ জীৱন কাহিনীৰ লগত যিহেতু কুমজেলেকুৱাৰ জীৱন কাহিনী আছে, আমাৰ মানৱ জীৱনটো হাইলাক তেনেকুৱাই। বিশেষভাৱে শৰৎ আহে শাৰদীয় সময়তে শৰৎ ঋতু নাম লয় শংকৰদেৱেও যি ঋতুক বেলেগ শব্দেৰে বেলেগ ভাষাৰে বৰ্ণনা কৰি গৈছে। অলপ পাছতে শৰৎ আঁতৰি যাবগৈ, হেমন্ত আহিব। হয়, সেউজীয়া হৈ থকা গছৰ পাতবোৰ লাহে লাহে হালধীয়া ৰূপ ধাৰণ কৰিব আৰু শীত অহাৰ লগে লগে সকলোবোৰ সৰি যাব। তাৰপিছতেই যেতিয়া বসন্ত আহিব তেতিয়া নকুঁহিপাত ধাৰণ কৰিব। আমাৰ জীৱনটো ঋতুৰ নিচিনাই। হয়, অসমীয়াত 6টা ঋতু আছে, ইংৰাজীত আমি 4টা ঋতু পাইছোঁ আৰু বিশেষভাৱে মিচিংসকলেও 4টা ঋতুৰ কথাই কয়। আমাৰ জীৱনটোত প্ৰত্যেকটো ঋতুৰে প্ৰভাৱ আছে। এতিয়া শৰৎ ঋতু, এই শৰৎ ঋতুটো বিশেষভাৱে যৌৱন জীৱনৰ কিছু বিয়লি পৰলৈ গতি কৰা এটা ঋতু। এই ঋতুত মানুহে কি কৰে? কেৱল অসমৰ মানুহেই নহয়, বিশ্বব্ৰহ্মাণ্ডৰ মানুহৰ কথাই যদি আমি কওঁ, এই ঋতুটোত গ্ৰীষ্ম আৰু শীতৰ যি মিলন, সেই মিলনৰ মাজত জীৱন বিস্ময়াভিভূত হৈ উঠে। কাৰণ ৰৌদ্ৰজাল গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ পাছতে শীতৰ আগমনে মানুহৰ জীৱনটোক বেলেগ এটা আমোদ দিয়ে। কিন্তু যিটো আমোদত আনন্দতকৈ বেদনা বেছি থাকিব পাৰে, যেতিয়া জীৱনৰ ৰহস্য মানুহে উদ্ঘাটন কৰিবলৈ যত্ন কৰে। জীৱন ৰহস্যৰ লগত জড়িত শেৱালিজোপা আজি মই মোৰ কাষত আছে। এই শেৱালি কেৱল মোৰেই নহয়, সমগ্ৰ মানৱ জাতিকে প্ৰতিনিধিত্ব কৰা এটা বাৰ্তা।